আমি আলোচনা হৈ পেলাই বহুদিন ধৰি পেলাই আদিবাসীসকলৰ স্বাৰ্থৰ কাৰণে চৰকাৰৰ ওচৰত আমাৰ দাবীবিলাক উত্থাপন কৰি আহিছিলোঁ আৰু অৱশেষত চৰকাৰে আমাৰ লগত এটা শান্তি চুক্তি কৰি আমাৰ লগত বুজাবুজি কৰিলে। তাৰপিছত আমাক এখন আদিবাসী ৱেলফেয়াৰ ছ'চাইটি এণ্ড আদিবাসী ডেভেলপমেণ্ট কাউন্সিল প্ৰদান কৰিছে। তাত কিছুমানক চি এম, ডেপুটি চি এম, ই এম পদত চৰকাৰ ফালৰ পৰা নিযুক্তি দিয়া হৈছে আৰু তাত আৰু বিভিন্ন পদবিলাক খালী আছে। সেই পদবিলাক এতিয়াও পূৰণ কৰা হোৱা নাই যিহেতু আমি কাৰ্বি আংলঙৰ আলনা একশ্যন গ্ৰুপ হৈ আমি এখন আমাৰ কেডাৰ মানে যথেষ্ট আছে আৰু আমাৰ অৱদানো যথেষ্ট আছে। সেয়ে সেই কাউন্সিলৰ আমি এটা ই এম পদ পাব লাগে আৰু আমি আমাৰ ফালৰ পৰা আমাৰ আলনা ভেকশ্যন গ্ৰুপৰ ডেপুটি কামাণ্ডাৰ ইন চিফ চেমচন সাহা ডাঙৰীয়াক ই এম পদত নিযুক্তি পাবৰ কাৰণে চৰকাৰৰ ওচৰত আহ্বান জনাইছোঁ। ধন্যবাদ। যিহেতু চৰকাৰ আৰু আমাৰ লগত যোগাযোগ ভালে আছে কিন্তু এতিয়ালৈকে মানে যিবিলাক পদ খালী হৈ আছে সেই পদবিলাকত মানে নিযুক্তি দিয়া নাই। সেইকাৰণে সেই খালী পদবিলাকত মানে যিসকল সংগঠন হৈ পেলাই মানে কষ্ট কৰিছে তেখেতসকলে মানে পাব লাগে। নমস্কাৰ, জহাৰ কাৰ্ডম। মই আমি জনাবলৈ বিচাৰিছোঁ যে আমি ৰাইজৰ হৈ মতামত যে চেমচন চাহাৰ ডাঙৰীয়াক কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ ই এম পদত পাব লাগে বুলি জনাবলৈ বিচাৰিছোঁ। ধন্যবাদ।